বটদ্রোৱা আৰক্ষীৰ বৃহৎ সাফল্য। আৰক্ষী জালত দুই কুখ্যাত চাইবাৰ অপৰাধী। অপৰাধী দুটাৰ নাম নূৰজামাল গাজী আৰু মুস্তাফা আহমেদ। ঘৰ ঢিঙুপৰৰ ডুমডুমীয়াত। অপৰাধী দুটাই দীৰ্ঘদিন ধৰি চলাই আছিল চাইবাৰ অপৰাধ। উদ্ধাৰ লেপটপ আৰু কম্পিউটাৰৰ লগতে বহু আপত্তিজনক নথি পত্ৰ। আৰক্ষী পেনড্ৰাইভ আৰু চিম কাৰ্ড, ATM, চিলমোহৰ মোবাইল হেণ্ডছেট, পেন কাৰ্ড উদ্ধাৰ কৰিবলৈ সক্ষম হয়। এই অপৰাধী দুটাই আৰক্ষীৰ নিদ্ৰাহৰণ কৰি আহিছিল। মানুহ ধৰি অনা হৈছিলে আৰু আজি তেওঁলোকক এৰেষ্ট কৰা হৈছে। তেওঁলোকৰ নাম হৈছে মুস্তাফা আহমেদ আৰু নূৰজামাল গাজী। তেওঁলোকৰ দোকানৰ পৰা বহুত পৰিমাণৰ পেন কাৰ্ডৰ এপ্লিকেশ্যন ফৰ্মছ, মোবাইল হেণ্ডছেটছ, এটা কম্পিউটাৰ, পেন ড্ৰাইভ, সেইখিনি চিজ কৰা গৈছে। পেন কাৰ্ড 9খন আছে আৰু এই ফৰ্মছ আছে 160 ফৰ্মছ, আৰু হেণ্ডছেট আছে আপোনাৰ 6টা আৰু 4টা পেন ড্ৰাইভ আৰু এটা কম্পিউটাৰ। এইখিনি আমি সাসপেক্ট কৰিছোঁ যে, লোকেল কমপ্লেইণ্টো আছিলে, সাসপেক্ট কৰিছোঁ যে তেওঁলোকে ডুপ্লিকেট পেন কাৰ্ড, এইবোৰ আধাৰ কাৰ্ড, সেইবোৰ বনায় বুলি আমি সাসপেক্ট কৰিছোঁ। এতিয়া আমাৰ ইনভেষ্টিগেশ্যন জাষ্ট ষ্টাৰ্ট হৈছে, আমি ফাৰ্ডাৰ ইনভেষ্টিগেট কৰিম। তেওঁলোকে কোনোবা NGO নামত ষ্টেম্প ইউজ কৰি আছে, সেই NGO কি হয় আৰু কম্পিউটাৰৰ পৰা আমি তথ্যবোৰ পাম, তেতিয়া আমাৰ ক্লিয়াৰ হ'ব যে তেওঁলোকে এই গোটেই প্ৰচেছটো কেনেকৈ চলি আছে ভুৱা নথিপত্ৰ বনোৱাৰ। কাৰণ এই ভুৱা যোনবোৰ নথিপত্ৰ বনাই দিয়ে, ID কাৰ্ডছ, ভোটাৰ ID বা পেন কাৰ্ড যিখিনি বনায়, সেইকেইটা যিহেতু ডুপ্লিকেট ৱেট বনোৱা গৈছে, সেইকাৰণে আমি ভাবি লৈছোঁ যে এইকেইটা ভাল কামতো ইউজ কৰা নাই। যদি ফ্ৰড কৰিবলৈ ইউজ কৰা হৈছে, আমি সেই গোটেইখিনি আমি ইনভেষ্টিগেশ্যন চলাম। আজি OC বটদ্রোৱা, চিৰঞ্জীৱ লাহন, লগতে SI প্ৰবেশ্যনাৰ আছিলে, তেওঁলোকে এই গোটেইখিনি সামগ্ৰী জব্দ কৰিছে আৰু ইনভেষ্টিগেশ্যন কণ্টিনিউ থাকিব। আমি দুজন, এই দুজন আসামীকে আমি ৰিমাণ্ডত লৈ আনি ইয়াৰ পৰা আৰু কি কি তথ্য ওলায় আমি গোটেইখিনি আমি ভালকৈ ইনভেষ্টিগেশ্যন কৰি আমি ওলাই ল'ম। আমি এতিয়া 4টা চিল পাইছোঁ, সেইখিনি চিল NGO নামতে আছে, বাকী এতিয়া আমি আৰু কণ্টিনিউ চলি আছে, কিন্তু আমি এনেকুৱা পোৱা নাই এতিয়ালৈকে। নিউজ ডেস্ক রিপোর্ট, নিউজ নেস্ট।